আজি এটা চাওক মই নতুন ৰেচিপি লৈ আহিছোঁ একদম সিম্পল আৰু খুব দৰকাৰী সকলো কিচেনতে সকলো পাকঘৰতে এইটো খুব দৰকাৰ আহক মই বেসন হয় এইটো চাওক বেসনটো সকলো মানুহৰে দৰকাৰ আমি বেসন নাথাকিলে আমি বজাৰৰ পৰা দৌৰি কিনি আনিব লাগে কেতিয়াবা কিবা বস্তু বনাব খুজিলেও বেসনৰ অভাৱত আমি সেই বস্তুটো বনাব নোৱাৰোঁ তেতিয়া আপোনালোকে কি কৰিব মই যিটো প্ৰসেছত মই বেসন বনাইছোঁ সেই প্ৰসেছত 2 মিনিটত আপোনালোকে বেসন বনাই লগে লগে ইউজ কৰিব পাৰিব আহকচোন মই কেনেকৈ বনাইছোঁ চাওক আহক মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক এতিয়া মই বেসন বনাবৰ কাৰণে মই চাওক মই বুটৰ দালি লৈছোঁ বুটৰ দালি মই 1 কাপ লৈছোঁ যাক যিমান পৰিমাণৰ লাগে ঠিক তেনেকৈ বেছি লাগিলে বেছি ল'ব মই আজি 1 কাপ দিয়ে বনাই দেখাইছোঁ চাব এই বুটৰ দালিটো মই কিন্তু চাওক গাত অকণমানো পানী নাই যদি পানী থাকে তেতিয়াহ'লে কিন্তু বেসনটো একদম নষ্ট হৈ যাব পাৰিলে অকণমান ৰ'দত 1-2 ঘণ্টাৰ কাৰণে অলপমান পুৰা ৰ'দ থাকিলে সেই ৰ'দত 1 ঘণ্টামান শুকাই ল'ব তেতিয়া মানে বেসনটো বহু দিনলৈ নষ্ট নোহোৱাকৈ ৰাখিব পৰা যাব গতিকে আপোনালোকে পাৰিলে সেইখিনি ষ্টেপ কৰি ল'ব ৰ'দত শুকাই ল'ব অলপমান এতিয়া চাওক মই অলপমান শুকাই লৈছোঁ ৰ'দত মই 1 ঘণ্টামান দি লৈছোঁ ৰ'দত চাওক এতিয়া চাওক একদম সিম্পল সহজভাৱে ঘৰতে আপোনালোকে বেসন ৰেডি কৰি ল'ব পাৰিব কেতিয়াবা কিবা এটা বস্তু বনাব যাওঁতে বেসনটো নাথাকে তেতিয়া আপোনালোকে বেসন ক'ত পাব মোৰ এই ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় সেই সমস্যাটো আপোনালোকৰ দূৰ হ'ব চাই থাকক প্ৰথমৰ পৰা শেষলৈ এতিয়া চাওক এইখিনিত আগতে মই বহুত বাৰ কম এইটো কথা যাতে পানী নাথাকে পানী থাকিলে কিন্তু এটা ৰাতি থকাৰ পিছতে বেয়া হৈ যাব সেইকাৰণে ৰ'দত শুকাই ল'ব তাৰপিছত চাওক এইটো মই মিক্সি জাৰ লৈছোঁ জাৰটো পানী নাই চাওক একদম শুকাই লৈছোঁ শুকাই লৈ এইটো ভালকৈ চাফা কৰি ল'ব প্ৰথমতে ভালকৈ ৰ'দত দি অলপ জাৰি ল'ব তাৰপিছত মই ইয়াতে দি দিলোঁ চাওক যদি আপোনালোকৰ মিক্সি জাৰটো সৰু থাকে তেতিয়াহ'লে গোটেইখিনি একেলগে নিদিব আধা আধাকৈ দিব মোৰ আটিব সেইকাৰণে মই দিছোঁ এতিয়া মই আহক মিক্সিত যাওঁ এনেকৈ যদি আপোনালোকে কণ্টিনিউ মাৰি থাকে তেতিয়া কিন্তু মিক্সিটো বেয়া হৈ যাব অলপ পাৱাৰফুল মিক্সিয়ে হ'ব লাগে যদি বেছি পাৱাৰফুল নহয় তেতিয়াহ'লে কিন্তু মিক্সিটো অলপ বেয়া হোৱাৰ চান্স থাকে সেইকাৰণে অলপ অলপ দিব আপোনালোকে অলপ অলপ দেখিছেনে মই কেনেকৈ মাৰিছোঁ ঠিক তেনেকৈ মাৰিব এতিয়া আহক মই চালি লওঁ এতিয়া চাওক মই এইখিনি চালি ল'ম চাওক একেবাৰতে কিন্তু গুড়ি হৈ নাযায় চাওক এইটো 3-4বাৰমান দিব লাগিব তেতিয়াহে গুড়ি হ'ব এইখিনি ভালকৈ মই চালি ল'ম আহক চালি লওঁ এইটো চাওক দেখিছেনে এইটো একেবাৰে গুড়ি নহয় দেখিছেনে এতিয়া মই আকৌ দিম চাব এনেকৈ 2-3বাৰ যিমানখিনি লাগে আপোনালোকে এনেকৈ গমেই পাব এতিয়া মই আকৌ দিম এতিয়া চাওক মই আকৌ মাৰিম চাওক এতিয়া চাওক আকৌ মই গুড়ি কৰিলোঁ এতিয়া মই চালি ল'ম আকৌ এনেকৈ প্ৰচেছত যিমান দেৰিলৈ চব গুড়ি হৈ নাযায় এনেকৈ প্ৰচেছ কৰি থাকিলে হ'ল এতিয়া মই আহক চালি লওঁ গোটেইখিনি কৰি মই আপোনালোকক দেখাওঁ এতিয়া চাওক মোৰ হৈ গৈছে দেখিছেনে এইটো আপোনালোকে দালি দি যেতিয়া দালি বনাব তেতিয়া সেইখিনি দালিত মিক্স কৰি দি দালি বহাই পেলাব চাওক অকণমানো লোকচান যোৱা নাই চাওক ঘৰত বনোৱা একদম পিয়'ৰ আপোনালোকে ঘৰৰ বাহিৰৰ পৰা বজাৰৰ পৰা কিনি আনে যিটো সেইটো গেৰেণ্টি নাই কি বেসন দিয়ে চাওক এইটো ঘৰতে বনোৱা এতিয়া এইটো অকণমান ৰ'দত দি থ'ব বাহিৰত অকণমান ৰ'দত পুৰা ৰ'দত 1 ঘণ্টামান ৰ'দত দিব ৰ'দত দি তাৰপিছত এটা কণ্টেইনাৰত এনেকৈ ভৰাই থ'ব কণ্টেইনাৰটো ধুনীয়াকৈ ধুই ৰ'দত শুকাই তাৰপিছত থ'ব চাব বহু দিনলৈ বেয়া নোহোৱাকৈ থাকে এতিয়া চাওক মোৰ এইখিনি ৰেডি দেখিছেনে অলপ শুকাই থৈ দিব একদম বহুত দিনলৈ থাকিব মোৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে ৰেচিপিটো আপোনাৰ ভাল লাগিছে তেতিয়াহ'লে মোক এটা লাইক কৰি দিব যদি বেছি ভাল লাগিছে তেতিয়া নতুনবিলাকে ছাবস্ক্ৰাইব কৰি ল'ব বেল বুটামটো টিপি ল'ব লগতে অলু টিপি থ'ব মোৰ আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব থেংক ইউ